ओ सुबुर्दा कोर गिसिले बापा ओय बिजी मानु सुबुर्दा दोकानत की पवा जाबो आपने सायसे न हादि हे गाइस दुए दुए पाइस की खबर काय सहा करू होकल खबर माने फाल पुरो भले गाइस तार माने सुपुराली दोकानत सुपुराली माने तुमके बोले दोकान नि सहर दोकान बिरयानी पाए ताके भाबलु गाइस करते ने बुइरे की को आदि भाबलु की सुपुराली दोकान दे जांगारो गाइस सुपुराली तेरे जांगारो सुन गाइस কি পায় খাব যাং আৰু কিবা চাহ খাব যাং আৰু গাইছোঁ ৰাতিপুৱা উঠিয়ে এই বাৰটা বাজিল দে গাইছোঁ মই উঠিয়া উঠছোঁ গতিকে এতিয়া চাহ খাব যাইছোঁ চুকুৰদাৰ দোকানত চুকুৰালী দোকানত আৰু গাইছ ডাইলগ দুটামান শুনিম আৰু যাইখিনে ব'লকচোন গাইছ ডাইৰেক্ট তাতে যাই পাই লগ পাই আছোঁ ব'লক গাইছ ব'লক তো গাইছ ফাইনেলি আহি পালোঁ চুকুৰালী দোকানত কিন্তু দোকানত আহি পালোঁ বাৰু কিন্তু চুকুৰালী নাইচোন সেইফালে মানুহ কিন্তু বহুত ৰখি আছে কিন্তু শুনা পোৱা মতে এইফালে এইফালে ওলাই গৈছে বিজি মানুহ আৰু গাইছ মানুহ চাওক না ইছলাম মানুহ ৰাস্তাৰ পৰা মানুহ আহিছে ঠিকে সুবুদা দোকানত কি কি পোৱা যাব আপুনি চাই আছে নহয় বিস্কুট পাব চাহ পাব নহয় বিরিয়ানি পোৱা কথা আছিল না বিরিয়ানি কালি বা পৰখি পৰা পাই যাম না হয় লগ পাইছো শুকুৰদা তেনেলে বাই বাই আজি কালি আহিম আৰু বিরিয়ানি পাম না কালি কালি না পৰখি পাব পৰখি ফিক্স কালি কি পৰখি আহিম শুকুৰদা ৰবিবারে বন্ধ থাকে নেকি শুকুৰদা হ্যাঁ শুকুৰদা ৰবিবারে বন্ধ নাথাকে ন ৰবিবারে তো বন্ধ নাথাকে একদম খোলা আৰু আৰু গাইছ ভাবিছিলোঁ কি চুকুৰদাই দুটামান ডাইলগ দিব ডাইলগ শুনিম বুলি ভাবিছিলোঁ আৰু দোকানত চাহ তাহ খাই কিনে কিন্তু আশা নাই আৰু বহুত মানুহ মানুহ ভিৰ কাৰণে ডাইলগ দিব নিদিওঁ আৰু মানে যিহেতুকে ব্যস্ত হৈ আছে সেইকাৰণে বেছি ডিষ্টাৰ্ব নকৰোঁ আৰু গাইছ আৰু আপোনালোকে যদি আহিব খোজে ধুনীয়াকৈ লোকেশ্যনটো কৈ আছোঁ এইটো হ'ল এম এল এ হোষ্টেলৰ একদম বেক চাইডে আছে এইফালে দোকান আপোনালোকে আহি যাব একবাৰ চুকুৰদাক চাই যাওক মানে মানুহটো ফানি লাগে অলপমান কিবা ভাল লাগে আৰু গাইছ এতিয়া ধুনীয়াকৈ চুকুৰালীৰ দোকানৰ পৰা ওলাই আহিলোঁ চাহ খালোঁ গাইছ ঠিকে আছে খালি অলপমান আদা আৰু ইলাচি যদি দি দিয়ে না গাইছ একদম মজা চাহ হ'ব আৰু গাইছ একদম মজা ভাল লাগিল মানুহটোক লগ পাই অলপ চানি চানি হয় আৰু মানুহটো অলপ চানি না এইবিলাক ভাল লাগে আৰু কথাবাতে কিন্তু বহুত ব্যস্ত থকা পাৰে ব্যস্ত থকা বাবে বেছি কথা পাতিব পৰা নাই আৰু মানে কি ক'ম আৰু ডাইলগ শুনিম বুলি আছিলোঁ ডাইলগ শুনিব পৰা নাই সেয়ে আৰু আজি ভিডিওটো ভাল লাগে লাইক কমেন্ট কৰিব কোন কোন এক্সপাৰ্ট আমাৰ লগত লগ পাই পেলাই আজিলৈকে ভাল লাগে বাবা।